নমস্কার, মোৰ ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম। আশা কৰোঁ আপোনালোক ভালেই চাগে। মোৰ বাৰু আপোনালোকৰ সকলোৰে দুৱাত আৰু আশীৰ্বাদত ভালেই। আজি এটা নতুন ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। মই আজি বনাম মটন বিৰিয়ানি। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু চাই যাব সম্পূৰ্ণ। মই ইয়াত লৈছোঁ এতিয়া 2 কেজি বাচমতি চাউল, আৰু যোনখিনি মই ভিজাই থৈছিলোঁ 2-3 ঘণ্টামান, আৰু এইখিনি মই ধোৱা হোৱা নাছিল, পাছতহে ধুম। মই এতিয়া আহিলোঁ মাংসখিনিৰ ওচৰলৈ, যোনখিনি মই মেৰিনেট কৰি ল'ম। আৰু তাত প্ৰথমে দিলোঁ মই দৈ 1 বাতি আৰু আদা নহৰু পেষ্ট, আৰু যিবোৰ মছলা মাংসত দিয়া হয় সেইখিনি দিলোঁ, আৰু লগতে 1 চামুচ নিমখো দি দিলোঁ। এই গোটেইখিনি মই একেলগতে মিক্স কৰি ল'ম আৰু ৰাখি দিম 2 ঘণ্টামান। মেৰিনেট কৰি থোৱা মাংসখিনি মই কুকাৰত সিজাই ল'ম, নহ'লে কি হ'ব, ডেগত সিজালে অলপ টাইম লাগিব। সেইবাবে মই কুকাৰ তাত লৈ লৈছোঁ তেল নিজৰ আন্দাজ মতে, আৰু তাত মই কাটি লোৱা পিঁয়াজ 1/2 কেজিমান লৈ লৈছোঁ, আৰু সেইখিনিৰ পৰা ভাজি ল'ম। আৰু ভাজি যেতিয়া অলপ ৰঙচুৱা হ'ব তেতিয়া মই তাত মেৰিনেট কৰি থোৱা মাংসখিনি দি দিম, আৰু সেইখিনিও পূৰা লৰাই ল'ম। মাংসখিনি সিজোতে অলপ টাইম লাগে, সেইটো কাৰণে 5-6টা চিটি মাৰিব লাগিব। এতিয়া মই মাংসখিনি চিটি মাৰিবলৈ ৰাখি দিম, 5-6টা চিটি মাৰিলে হৈ যাব। এতিয়া মই ডেগ এটাত লৈ লৈছোঁ গৰম পানী, যোনখিনি চাউলখিনি বইল কৰা হ'ব। তাত মই দিম এতিয়া জাবিত্ৰী, ষ্টাৰনাছ, তেজপাত, লং, ডালচেনি, ইলাচি, যোনখিনি মই পানীখিনিত দি দিছোঁ। মাংসখিনি চিটি মাৰি লৈছোঁ, লগতে মই পানীখিনিত দিলোঁ 1 বাতি নিমখ, আৰু যোনটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ পাছত দিয়া নহয় ন, সেইটো কাৰণে লগতে দি দিব লাগিব। পূৰা উবল আহি যোৱাৰ পাছত মই ইয়াত চাউলখিনি দি দিছোঁ, লগতে মোৰ মিষ্টাৰো হেল্প কৰিছে, নহ'লে বহুতখিনি চাউল হয় ন, প্ৰব্লেম হৈ যায়। এয়া দেখিছে নহয় চাউলখিনি পূৰা সিজি আছে, মই 80% বইল কৰি যেতিয়ালৈকে চাউলখিনি বইল হৈ নাযায় তাৰ আগতে মই পিঁয়াজ অলপ ফ্ৰাই কৰি ল'ম, যোনটো ডেকৰ কাৰণে ইউজ কৰা হয়। ইয়াত কেৰাহী এখনত মই তেল লৈ লৈছোঁ নিজৰ আন্দাজ মতে, তাৰ পাছত মই 4-5টা পিঁয়াজ কাটি ল'ম মিহি মিহিকৈ, ইয়াৰ লগতে দি পিনি ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম। এয়া মোৰ ফ্ৰাই হৈ গৈছে, এয়া দেখিছে নহয়, আৰু অকণমান কৰিলে হৈ যাব, বেছি কৰিব নালাগে, নহ'লে কি হ'ব, জ্বলি যাব আৰু টেষ্টটো বেয়া লাগে খাওঁতে। মই আহিলোঁ চাউলখিনিৰ ওচৰলৈ, এয়া হৈ গৈছে 80% পূৰা বইল হৈ গৈছে, এয়া দেখিছে চাগে, পূৰা ধোঁৱা ওলাই আছে গৰম গৰম। চাউলখিনি মই কাঁহীত থৈ ল'ম। ডেগটোত মই মাংসখিনি দি দিলোঁ, যোনখিনি মই কুকাৰত চিটি মাৰি লৈছিলোঁ ন, সেইখিনি মই ইয়াত অজৰাই ল'লোঁ, আৰু সিজিয়ে গ'ল, গ্ৰেভি হৈ আছে পূৰা। গ্ৰেভিটো অলপ ৰাখিব লাগে, নহ'লে কি হ'ব, যেতিয়া লাষ্টত ষ্টিম কৰা হয় ন তেতিয়া শুকাই যায় বেছিকৈ। ৰেডি হৈ গৈছে চাউলখিনি দিবৰ কাৰণে, যোনখিনি মই সিজাই থৈছিলোঁ, এয়া অলপ অলপকৈ দি দি গৈছোঁ, 1/2 দি যাম, আৰু তাৰ ওপৰত মই ডেকৰৰ কাৰণে পিঁয়াজ কাটি যোনখিনি মই ফ্ৰাই কৰি থৈছিলোঁ ন, সেইখিনি আৰু ধনিয়া পাত আৰু হেৰি দিম, পদিনা পাত দি দিম ওপৰত, আৰু লগতে দি দিছোঁ ফুড কালাৰ 2-3 চামুচ। এয়া মোৰ হৈ গৈছে 2nd লেয়াৰ, আৰু আপোনালোকে যদি ইয়াত মাংস দিব বিচাৰে দিব পাৰে, মই দিয়া হোৱা নাই যিহেতু তলত গোটেইখিনি দি দিয়া হ'ল ন, সেইটো কাৰণে। লাষ্টত মই গাৰ্নিচিং কৰি দিম আৰু ফ্ৰাই পিঁয়াজ আৰু ধনিয়া আৰু পদিনা পাতেৰে, লগতে ফুড কালাৰো দি দিম, লগতে মই দিছোঁ খাটি ঘিউ 1 চামুচ দিছিলোঁ, আৰু মোৰ ফ্ৰিজত থৈ দিছিলোঁ কাৰণে টান হৈ গৈছিল, সেইটো কাৰণে বেছিকৈ দিব পৰা নাছিলোঁ।
এয়া মোৰ হৈছে ফাইনেল ৰিজাল্ট আৰু বহুতে টেষ্টি হৈছিল খাবলৈ। আৰু আপোনালোকে দেখিছে চাগে কালাৰটো এনেকুৱা হৈছে যিহেতু মই গোটেইখিনি মিক্স কৰি দিছিলোঁ। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ। আজি যদি মোৰ ৰেচিপিটো ভাল লাগিল তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।